morning, good morning. Mane ki khobor? Mane ekdom mane pathan pathan. Aji good morning, good morning. Ekulo ko lagile pathan pathan gom. To ahi gulo direct cinema hall logo Dipojuri cinema hall juntu asile. Mane sob mane dorkho ko friends ase. Shahrukh Khan jiman friends ase. Apun jodi sob pare khub mane ekdom mane movie mane super duper hero bo. Ar enokwa mane manu dorkho. Apun logo kaji full 100% review dikhobole chesta korim. Ar sob bohutor public review lom aru dekho aise apan logok aru public review lom movie kon kene ko aise excited are you kene ko movie sab aise movie sab aise sao Shahrukh Khan boyokia hoy to Shahrukh Khan bahut dang fan ha dada mane na dada boriya boriya to sao sab aise kintu pathan sab aise pathan bitor ki ase to apan ne ke movie kon lo iman bitor ko kori labh nai to mane pathan samne ami pathan sao hobo Guys, so guys, itu ya sahabat mana cinema hall agak agak tasu. Hari ini mana Pathan suka kayak first day, first show.
ফাস্ট ডে ফাস্ট হৈছে কেনে লাগিছে আৰু সারুকৰ ফ্যান হয় নেকি তোমালোক হয় সারুকান জিন্দাবা আৰু দহৰ ভিতৰত কি কি কিমান নম্বৰ দিবা 9.5 সো হ্যাঁ হ্যাঁ দহৰ ভিতৰত 10 দিছে গাইস সাপৰ ইহতে মানে আৰু মানুহ সব না গাইস কি কম মানে ফাস্ট ডে ফাস্ট শো মানে এনেকুৱা মানুহ জীৱনত দেখা নাই আই মানে বহুবালি মানে বহুবালি যোন মুভি আছে পৰে বহুবালি মুভিক মানে আউট কৰি দিছে একদম ফালি দিব একদম আৰু সিঙি দিয়া হ'ব ফালি আৰু সিঙি দিয়া হৈ আছে বলে চাও বৰাই বলে আছে পাটান চালা হয় পাটান চাই আছো মানে সাবানে দিয়া হ্যাঁ কেনেকুৱা লাগিছে কোৱা বহুত ভাল বহুত ভাল মানে কি কম গাইস মানে মানুহ সব না কি কম এই সব মজা মজা কোৱা এই মানে গাইস কি কম মানে মানুহ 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 সব পাটান পাটান হৈ আছে বলে সব মানে ইমান মানুহ গাইস মানে কি কম বলে চাও পাৰে এই বলে চাওক এই পাটানৰ লগত মানে সেলফি লৈ আছে গাইস আপোনালোকে চাও পাৰে যদি পাঠানে পোস্টার রকাইছিল তাত কি ধুনিয়াকে সেলফি লৈ আছে ভাইহতে ওয়াও হোয়াট এ লুক কি কম আপোনালোকক আপোনালোকে লাইনত চাব পাৰে আৰু টিকেট বৰ্তমান শেষ হৈ গ'ল আৰু ইয়াত লগলগ পোস্টারটো মাৰি দিছে লগলগ হাউচফুল হৈ গৈছে সব মানুহ তথাপি থিয় হৈ আছে অপেক্ষা টিকেটৰ কাৰণে ন টিকেটৰ কাৰণে অপেক্ষাত চাওক টিকেট এইটো টিকেট কাউণ্টাৰ হয় আৰু ইয়াত ধুনীয়াকৈ লিখি আছে হাউচফুল ইমান মানুহ থিয় হৈ আছে কি টিকেট চেছ হৈ আছে ধুনীয়াকৈ হাউচফুল বুলি ধুনীয়াকৈ পষ্টাৰ মাৰি দিছে মানুহবোৰ বহুত অপেক্ষাত আছে আপোনালোকে চাব পাৰে খুব মানুহ অপেক্ষাত আছে আৰু ইয়াত বহুত মানুহ মানে টিকেট পোৱা নাই মন বেজাৰ হৈ আছে তথাপি মানে আজি ফাৰ্ষ্ট ডে আৰু ফাৰ্ষ্ট শ্ব' মানে আজি চাবই চাইহে এৰিব যোনটো পাঠান মুভি আছে আপোনালোকে ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' মানে চাইহে এৰিব তথাপি টিকেট শেষ কিন্তু বাট টিকেট শেষ তথাপি এটা চোৱাৰ এটা অপেক্ষাত আছে কি ক'ম আৰু হেৰি টিকেট টিকেট পাইছেনে পালো পালে অনলাইনৰ পৰা কাটিছে অনলাইন বঢ়িয়া বঢ়িয়া তো আপোনালোকে চাব পাৰে হা থেংক ইউ অ'কে ৱেলকাম তো আপোনালোকে চাব পাৰে টিকেটটো খেকি হাউচফুল হ'ল তথাপি মানুহবোৰ বহুত অপেক্ষাত আছে যে আজি ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাব বুলি মানুহবোৰ খুব এক্সাইটেড হৈ আছে দাদা এইফালে আছে দাদা কি খবৰ কি ক'ব কেনেকুৱা মুভি কেনেকুৱা হৈছে ভাল ভাল থেংক ইউ কি ক'ব মুভি খুব ভাল হৈছে চুপাৰ ওপৰ হিট হৈছে ন বঢ়িয়া বঢ়িয়া তো আপোনালোকে চাব পাৰে ইয়াত ধুনীয়াকৈ যোনটো পষ্টাৰ আছে পাঠানৰ পষ্টাৰৰ লগত হাউচফুল হৈ গ'ল হাউচফুল হৈ গৈছে হাউচফুল হৈ গ'ল মানে ইতিমধ্যে তথাপি মানুহে বহুত অপেক্ষাত আছে ইয়াত আপোনালোকে চাব পাৰে দেখুৱাই দিছোঁ কিমান মানুহ অপেক্ষাত আছে টিকেট পোৱাৰ আশাত আছে তো আপোনালোকক দেখুৱাই আছোঁ মানে পাঠান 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 আৰু কি ক'ম মানে আপোনালোকে চাব পাৰে এই চাওক 700 টকা দি টিকেট বেছি আছে চাওক 700 টকাৰে মানুহে কিনি আছে চাওক 700 টকাৰে মানুহে টিকেট কিনি আছে তথাপি মানে মুভি চাব চাওক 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 700 টকাৰে কিনিছে তথাপি মানুহে মানে মুভি চাব আপোনালোকে চাই দেখো ইমান মানে পাঠানৰ পাঠান প্ৰেমী হয় অঁ পাঠান প্ৰেমী মানে কি ক'ম আৰু তথাপি ইয়াত হাউচফুল হৈ গৈছে মানুহে তথাপি টিকেটৰ কাৰণে অপেক্ষা কিমান কৰি আছে চাওক আপোনালোকে চাব পাৰে চ' এইটো আপোনালোকক মানে কৈ দিয়াৰ একো দৰকাৰ নাই নগাঁও যোনটো দিব্যজ্যোতি চিনেমা হল আছে ইন ফ্ৰণ্ট অফ ধিং গেট আপোনালোকে তাত আহিলে ধুনীয়াকৈ সুন্দৰকৈ ছবি উপভোগ কৰিব পাৰিব পাঠান উপভোগ কৰিব পাৰিব ল' প্ৰাইচত 150ত আপোনালোকে টিকেট পাই যাব অফলাইনত দি আছে চ' দাদা কিহৰ কাৰণে ৰখিছে মুভি হ্যাঁ হ্যাঁ ভিড় লাগি আছে এইটো হয় দাদা বহুত অপেক্ষা কৰি আছে আৰু আপোনালোকে চাব পাৰে এইফালে চালে নেকি পাঠান পাঠান চোৱা নাই চাম পাঠান চাব ন পাঠান চোৱা নাই চাম ৰাতি 7টা বজাত সেইটো হয় সেইটো হয় তথাপি অপেক্ষা কৰি আছে ৰাতি 7টাত বহি লাগিব তথাপি ইহঁতে ৰখি আছে পাঠানৰ কাৰণে মানে চাব ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' হয় তো আশা কৰোঁ আপোনালোকে আজি যাতে মুভিটো চাব পাৰে তাকে আশা কৰিছোঁ হা কি নাম মোৰ চেনেলৰ নাম নিয়াজুল ব্লগছ নিয়াজুল ব্লগছ ছাবস্ক্ৰাইব কৰিব পাৰে তো আপোনালোকে চাব পাৰে অলপ ভিৰ দেখুৱাই দিছোঁ মানে ইমান ভিৰ মানে এনেকুৱা জীৱনত দেখা নাই আনকি বহুবালি মুভি যেতিয়া ওলাইছিল তেতিয়া এনেকুৱা ভিৰ দেখা নাই নিয়াজুল ব্লগছ নিয়াজুল ব্লগছ হয় দাদা এজনক কৈছোঁ দাদাই মোৰ চেনেলটো মানে ছাবস্ক্ৰাইব কৰি দি আছে আপোনালোকে চাব পাৰে NIAZUL নিয়াজুল ব্লগছ NIAZUL নিয়াজুল ব্লগ অঁ থেংক ইউ তো এইটো হয় হয় এইটোৱে হয় তো আপোনালোকে চাব পাৰে ইমান মানে কি ক'ম আৰু তো দেখি দেখক ৰিভিউ আৰু দিম আপোনালোকক চাই দেখক